যোৱা বৃহস্পতিবাৰে সোণাপুৰৰ কচুতলি অঞ্চলত উচ্ছেদ চলাবলৈ যাওঁতে আৰক্ষী প্ৰশাসনৰ লোককে ধৰি বিভিন্ন লোকৰ ওপৰত যি বৰ্বৰভাৱে আক্ৰমণ হ'ল, সেই আক্ৰমণৰ প্ৰতিবাদত আজি সমগ্ৰ ডিমৰা দল সংগঠন ৰাইজ ৰাজপথলৈ ওলাই আহি মানৱ শৃংখল কৰি প্ৰতিবাদ সাব্যস্ত কৰি আছিলে। এই কচুতলি প্ৰৱেশদ্বাৰত ব্যাপক প্ৰতিবাদ সাব্যস্ত হৈ থকাৰ সময়তে কংগ্ৰেছ দলৰ কেইবাজনো বিধায়ক আৰু কেইবাজনো নেতা পালি নেতা এই অঞ্চলত প্ৰৱেশৰ চেষ্টা চলাইছিল। ইতিমধ্যে আমি সকলোৱে অৱগত যে দেবব্ৰত শইকীয়া ডাঙৰীয়াই এই সমগ্ৰ ঘটনাটোৰ উচ্ছেদিতসকলৰ পক্ষত থিয় হৈ উচ্ছেদিতসকলক ৰক্ষণাবেক্ষণ দিবলৈ উঠি পৰি লাগিছে। আজি কংগ্ৰেছ দলৰ একাংশ নেতা পালি নেতাই এই অঞ্চললৈ আহি পুনৰ উচ্ছেদিতসকলৰ পক্ষত থিয় হোৱাৰ পৰিকল্পনা কৰিছিল আৰু পুনৰ এক ৰক্তাক্ত পৰিৱেশৰ সৃষ্টি কৰিবলৈ হয়তো তেওঁলোকে পৰিকল্পনা কৰিছিল। সেইকাৰণে সমগ্ৰ ৰাইজ ইয়াতে সমবেত হৈ তেওঁলোকক এটা বাধা দিলে, তেওঁলোকক ইয়াৰ পৰা আঁতৰাই পঠিয়ালে, তেওঁলোক সোমোৱাৰ ক্ষেত্ৰত আজি বাধাৰ সৃষ্টি কৰিছিলে আৰু আমি ভৱিষ্যতৰ নতো তেওঁলোক ইয়াতে প্ৰৱেশ কৰিবলৈ তেওঁলোকক বাধা প্ৰদান কৰা হ'ব বুলি সমগ্ৰ ৰাইজে অৱগত কৰিছে। গতিকে অনাগত দিনত কংগ্ৰেছ দল বা অন্যান্য AIDFকে ধৰি যিসকল সাম্প্ৰদায়িক মন্তব্য কৰি থকা দল, যিসকলে উচ্ছেদিতসকলৰ পক্ষত, যিসকলে বেদখলকাৰীসকলৰ পক্ষত থিয় হৈ আছে, সকলো দলক এই অঞ্চলৰ প্ৰৱেশ নিষিদ্ধ কৰা হ'ব। আৰু এই সমগ্ৰ বিষয়টো দীৰ্ঘদিন ধৰি চলি আছিলে। সেই সময়ত বিগত প্ৰায় ২০টা বছৰে ডিমৰীয়া দল সংগঠনসমূহে, ডিমৰীয়া ৰাইজে এই বেদখলকাৰী সমস্যাটো, এই জনজাতীয় আৱেষ্টনীৰ বেদখল কৰা সমস্যাটো সমাধান কৰিবলৈ দাবী উত্থাপন কৰিছিল। যেতিয়া কংগ্ৰেছ দলৰ চৰকাৰ আছিল তেতিয়া তেওঁলোকে এই সমস্যাটো সমাধান কৰিবলৈ কোনো প্ৰচেষ্টা কৰা নাছিল। আজি যেতিয়া মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই তাৎক্ষণিকভাৱে যেতিয়া 21 আগষ্ট তাৰিখে কেইবাখনো ট্ৰেক্টৰৰ সহায়েৰে এই অঞ্চলত মানুহ প্ৰৱেশ কৰিবলৈ চেষ্টা কৰি চলাইছিলে, তেতিয়া ঘৰ বনাবলৈ চেষ্টা চলাইছিলে, তেতিয়া 22 আগষ্টৰ পৰাই উচ্ছেদ চলাবলৈ যেতিয়া নিৰ্দেশ দিছিল, তাৰপিছত এই কংগ্ৰেছ, AIDF বা যিসকল সাম্প্ৰদায়িকতাৰ পক্ষত থকা, যিসকল বেদখলকাৰী পক্ষত থকা ৰাজনৈতিক দল বা অৰাজনৈতিক দল, সকলোৱে ইয়াতে আহি ৰাজনীতি কৰিবলৈ উঠি পৰি লাগিছে। আমি এটা কথা ক'ব বিচাৰিছোঁ, কেতিয়াও আমি এইসকল লোকক আমি ইয়াতে সংস্থাপিত হ'বলৈ নিদিওঁ আৰু ডিমৰাখন অবৈধ বিদেশী নাগৰিকৰ, সন্দেহযুক্ত নাগৰিকৰ আমি শৰণাপন্ন হ'বলৈ নিদিওঁ। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত।